গুড মৰ্নিং বন্ধু বান্ধৱীসকল, আজি ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এতিয়া সময় ৰাতিপুৱা প্ৰায় 5 বাজিছে। আজি যাত্ৰাটো হ'ব ট্ৰেইনৰে। হুৱেৰ ইজ মাই ট্ৰেইনত চালোঁ, ট্ৰেইনখন ইতিমধ্যে পালেহি। যেনে তেনে ষ্টেচন পালোহি, এয়া ট্ৰেইনখন আহিলেই। কিছু দূৰ অহাৰ পিছত ইয়াত ট্ৰেইনখন ৰখালে। দাদা এজনক সুধিলোঁ, ক'লে যে ক্ৰচিং আছে। এইখিনিতে আপোনালোকক কওঁ যে আমি অহা ট্ৰেইনখন হৈছে মানস ৰাইনো পেছেঞ্জাৰ। এই ট্ৰেইনখন বঙাইগাঁৱৰ পৰা গুৱাহাটীলৈ চলে। আমি ৰঙিয়াতে নামিম। এয়া ৰঙিয়া ষ্টেচন। যিহেতু ষ্টেচন আহি পোৱাত দেৰি হ'ল, সেয়েহে টিকেট কাটিব সময় নাপালোঁ। এতিয়া ৰঙিয়া ষ্টেচনতে টিকেটটো কাটিম বুলি ভাবিছোঁ। ৰঙিয়াৰ পৰা আমি অন্য এখন ট্ৰেইনৰে আমাৰ যাত্ৰা আৰম্ভ কৰিম। এইখন হৈছে মুৰকম চেলেক এক্সপ্ৰেছ। এই ট্ৰেইনখন ৰঙিয়াৰ পৰা মুৰকম চেলেকলৈ যায় যাত্ৰীসকলৰ সুবিধাৰ্থে। টিকট কাউণ্টাৰত গৈ দেখিলোঁ যাত্ৰীৰ কিছু ভিৰ। টিকটৰ বাবে লাইনত কিছু পৰ ৰ'ব লগাও হ'ল। এয়া টিকট ল'লোঁ। টিকট লৈ আহি পাওঁতেই ট্ৰেইনখন অহা বুলি ঘোষণাও কৰিছে ইতিমধ্যে। এয়া আমাৰ যাত্ৰাৰ সময়ত এজন শিল্পী আহি গীত পৰিৱেশন কৰি আহিছে। তেওঁক আমি প্ৰায়ে লগ পাওঁ অহা যোৱা কৰিলে। তেওঁলোকৰ গীতবোৰ সঁচাই বৰ সুৰীয়া হয়। নো উটু টিম। তাৰপিছতে ইয়াৰ ৰেল যাত্ৰাৰ বিশেষ খাদ্য বাদাম আহিল। যি বাদাম নাখালে ৰেল যাত্ৰা সম্পূৰ্ণ হোৱা যেন নালাগে। বাদামটোক কিছুমানে কয় টাইম পাছ। মই পিছে বাদাম নাখালোঁ। তাৰপিছতে ইয়াত ট্ৰেইনখন ৰঙাপাৰা ষ্টেচনত কিছু পৰ ৰখাব বুলি গম পাই অলপমান বাহিৰলৈ ওলাই আহিলোঁ। যিহেতু ভিতৰত বৰ ভিৰ হৈছে, গৰমো হৈছে। সেই ভাইটিজনে কৈছে যে ইউটিউবাৰ নেকি? মই ক'লোঁ নহয়, সি সেয়া কিবা এটা দিছে ভিক্টৰ। ৰাতিপুৱা 5টা বজাৰ পৰা গাড়ীত উঠিছোঁ ট্ৰেইনত। পেলাই এতিয়া ৰঙাপাৰা ষ্টেচন পাইছোঁ। তাৰপিছতে এয়া চাহ খাওঁ বুলি ৰঙাপাৰা ষ্টেচনত এই চাহৰ দোকানখনৰ ফালে গ'লোঁ। ভিডিঅ'টো কৰি গৈছিলোঁ। দাদাজনে কৈছে ভিডিঅ' কৰিব নালাগে, ফাৰ্ষ্টে চাহ লৈ লোৱা। মানে মানুহৰ ইমানেই ভিৰ, তেওঁলোকে মানে টাইম পোৱা নাই পইচা ল'বলৈ বা বস্তু দিবলৈ সময় পোৱা নাই। এয়া দাদা এজনে চটপটি চানা বনাই আছে নেমু দি। বৰমা এজনে কৈছে 5টা লাগে 5টা। এয়া আমি গন্তব্যস্থান আহি পালোঁ, ধলাইবিল ষ্টেচন। আমি এবাৰ গন্তব্যস্থান ইতিমধ্যে আহি পালোঁ, অৰ্থাৎ এই ধলাইবিল ষ্টেচন। আজি ঘৰলৈ আহিছিলোঁ।
আৰু এতিয়া আমি টমটমত ৰৈ আছোঁ এতিয়া অলপ দূৰ টমটমত যাব লাগিব ধন্যবাদ আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ